কাগজৰ এটা ফ্লেক্সাগন আমি বনাবলৈ লৈছো ইয়াৰ কাৰণে আমাক লাগিব এখন A4 পেপাৰ এডাল স্কেল এডাল স্কেচ পেন আমি A4 পেপাৰখনক এনে ধৰণে দুভাগ কৰি লম দুভাগ কৰি ইয়াত এটা ত্ৰিভুজ বনাম ত্ৰিভুজ বনোৱাৰ পাছত অতিৰিক্ত অংশটো আমি কাটি অতৰাই দিম এইটো আমি কাটি অতৰাই দিছো ইয়াৰ পাছত কাগজখন এনে ধৰণে লৈ ইয়াক সমানে দুভাগ কৰিম সমানে দুভাগ কৰাৰ পিছত ইয়াক আকৌ পুনৰ ভাগ কৰিম এনে ধৰণে চাৰি ভাগ কৰাৰ পাছত আমি কাগজখন দীঘে চাৰি ভাগ কৰিম এনে ধৰণে চাৰি ভাগৰ এক অংশ প্ৰস্তুত হ'ল ইয়াৰ পাছত সেই এক অংশৰ পৰা আমি ভাগ কৰি দুভাগ কৰিলোঁ এতিয়া আন ভাগৰ এক অংশ প্ৰস্তুত হ'ল এতিয়া ইয়াৰ পাছত এই অংশটো এনেধৰণে ভাগ কৰিলে আমি প্ৰতিটো অংশ সমানে ভাগ কৰি পেলাব পাৰিম ইয়াৰ পাছত এই আন ভাগৰ এক অংশৰ পৰা কাগজখনক আমি এনেধৰণে ভাগ কৰি ল'লোঁ ইয়াৰ পাছত তাৰ মাজে মাজে মধ্যবিন্দুবিলাক সংযোগ কৰিলে এটা ৰম্বাছ উৎপন্ন হয় আমি অংকন কৰি ল'লোঁ আৰু ইয়াৰ কৰ্ণ দুডালো আমি যোগ কৰিলোঁ এনেধৰণে দুয়োফালে কৰ্ণ দুডাল যোগ কৰি ল'ব লাগিব এইধৰণে আমি যোগ কৰিলোঁ ইয়াৰ পিছত কাগজখনৰ যিবিলাক অংশ আছিল তাক আমি ভাঁজ লগাবৰ কাৰণে এনেধৰণে আমি ভাঁজ দিলোঁ পাঁচটাকৈ ভাঁজ দুইফালে দিব লাগিব এনেধৰণেও আমি আকৌ পাঁচটা দিব লাগিব ইয়াৰ পাছত এই কাগজখনৰ এটা অংশ আমি কাটি অঁতৰাই পেলাম ইয়াৰ পাছত কাগজখনৰ এটা মূৰ আনটো মূৰৰ ভিতৰত ধুনীয়াকৈ সুমুৱাই দিম যাতে ছটা ভাগহে আমাৰ হাতত থাকে আমি ইয়াৰ পিছত দেখিম যে এটা ধুনীয়া ষষ্ঠভোজ আমাৰ সৃষ্টি হৈছে এটা এনেধৰণে বনোৱাৰ পাছত এইটো এটা ত্ৰিভুজ আকৃতিৰ হৈছে ইয়াৰ পিছত কাগজখনৰ ওপৰৰ দুই অংশটো এনেধৰণে ভিতৰলৈ ভাঁজ কৰি সুমুৱাই দিম অন্য অংশবিলাকো এনেধৰণে ভাঁজ কৰি ভিতৰলৈ সুমুৱাই দিম তিনিবাৰ এনেধৰণে কৰাৰ পাছত কাগজখন এতিয়া আকৌ এবাৰ ভাঁজ কৰিব লাগিব এতিয়া আমি এই মাজৰ অংশটোত ধৰি লৈ ভিতৰফাললৈ ইয়াক ভৰাই দিম ভিতৰলৈ ভৰাই দিয়াৰ পাছত আমি বনাবলগীয়া ফ্লেক্সাগনটো সম্পূৰ্ণ হৈ উঠিছে ইয়াক যিমানবাৰ মন যায় সিমানবাৰ আমি ঘূৰাই থাকিলেও ইয়াৰ আকৃতিৰ কোনো পৰিৱৰ্তন নঘটে এইটোৱে আমি বনাব পৰা অতি ধুনীয়া এটা ফ্লেক্সাগন হৈ উঠিছে এনেধৰণে আমি বিভিন্ন চিত্ৰ অংকন কৰি ফ্লেক্সাগনটোক সৌন্দৰ্য ইয়াৰ বৃদ্ধি কৰিব পাৰোঁ।